মুখ্যমন্ত্রীক আপুনি টিভিত দেখিয়েই থাকে, মুখ্যমন্ত্রীয়ে কোৱা কথাও আপুনি শুনিয়েই থাকে। আজি এওঁলোকক চাওক, এওঁলোকক চাওক মানে এওঁলোকে আজি কথা কলে মুখ্যমন্ত্রী। যোৰহাটৰ আবর্ত ভৱনত মুখ্যমন্ত্রীৰ সৈতে পুৱাৰ আহাৰ 30 গৰাকী মেধাৱী শিক্ষাৰ্থীৰ। আৰু তাতেই এওঁলোকৰ কথা বতৰা শুনি আপুনি আজি আচৰিত হৈ পৰিব। মুখ্যমন্ত্রীয়ে পুৱাৰ আহাৰৰ বাবে আমন্ত্ৰণ জনোৱা 30 গৰাকী শিক্ষাৰ্থীৰ মাজৰ এওঁলোক অন্যতম। আৰু এওঁলোকে আজি কি কলে শুনক। ছোৱালীৰ অগ্ৰগতি দেখি শিক্ষাৰ্থী খুবেই সুখী। এটা কথা দেখিবলৈ পাই সুখী হলো যে তাত উপস্থিতিত ছোৱালীৰ সংখ্যা বেছি আছিলে, গতিকে এইটোৱে সূচায় যে ছোৱালীৰ অগ্ৰগতি ইতিমধ্যে সমাজখনত যথেষ্টখিনি মানে আগবাঢ়ি গৈছে ছোৱালীখিনি, তাৰ ওপৰত সূচাইছে আৰু তাৰ বাবে সুখী অনুভৱ কৰিছো আৰু তেওঁক লগ পাবলৈ পাই খুবেই সুখী হৈছো। মুখ্যমন্ত্রীৰ আগন্তুক পৰিকল্পনা কি? মই প্ৰশ্ন কৰিছিলোঁ যে মানে এডুকেশ্যনেল আৰু হেলথ ডিপাৰ্টমেণ্টত যোনটো মানে প্ৰগ্ৰেছ চলিছে এতিয়া ৰানিং 5 ইয়াৰ্ছত, তেওঁ যোনটো কৰিছে আৰু কোনবোৰ ডিপাৰ্টমেণ্টত কৰিবলগীয়া আছে তাৰ উত্তৰ দিলে যে তেওঁ ইণ্ডাষ্ট্ৰিয়েল চেক্টৰত, আকৌ টুৰিজিম চেক্টৰত আৰু বহুতখিনি তেনেকুৱা চেক্টৰ আছে য'ত মানে আমি প্ৰগ্ৰেছ কৰিবলগীয়া, সেইখিনি উত্তৰ মানে বহুতৰে প্ৰশ্ন আছিলে তাৰ, আৰু চিএম ছাৰ বহুত ভালকৈ উত্তৰ দিছে। মুখ্যমন্ত্রীর সৈতে ব্রেকফাস্টত এওঁলোকে কি কি খালে? আজি মই মামাক লগ পালো, মামাক লগ পাই বহুত ভাল লাগিলে, মামাৰ লগত কিবা খালো, চিৰা, পিঠা, জেলেপি, পিজ্জা সেয়া খালো। দ্বিতীয় দিনৰ বাবে মুখ্যমন্ত্রী উপস্থিত আছিল যোৰহাটত আবর্ত ভৱনত। মুখ্যমন্ত্রীয়ে এই শিক্ষার্থীসকলৰ সৈতে মত বিনিময় কৰাৰ উপৰিও এখন মিল্ক ভেন্ডিং চাইকেল মুকলি কৰিলে, ৰোপণ কৰিলে গছপুলিও, সাক্ষাৎ কৰিলে এটি বিশেষভাৱে সক্ষম কিশোৰকো। আৰু কিশোৰজনৰ প্ৰত্যাশা মুখ্যমন্ত্ৰীয়ে কৰিব পৰা এটা কাম তেওঁৰ বাবে বাকী ৰৈ গৈছে। মুখ্যমন্ত্ৰী মহোদয়ক মই এটা অনুৰোধ জনাব বিচাৰিম যে আমাৰ ঘৰৰ মেইন ৰোডলৈ ওলাই অহা ৰাস্তাটো খুবেই বেয়া, সেইকাৰণে তেওঁ যদি আমাৰ মৰিয়নি পৌৰসভাৰ পৰা সেইটো ৰাস্তাটো বনাই দিয়ে যে তেতিয়াহ'লে কলেজলৈ অহা যোৱাত সুবিধা হ'ব। পুৱাৰে প্ৰায় আবর্ত ভৱনত এনেকুৱা দৃশ্যৰ অৱতাৰণা হৈছিল আৰু তাৰ মাজত শিক্ষাৰ্থীসকলৰ সৈতে মত বিনিময়ৰ এই অনুষ্ঠানত মুখ্যমন্ত্ৰীৰ সৈতে উপস্থিত আছিল ৰাজ্যসভাৰ সাংসদ কামাখ্যা প্ৰসাদ তাছা, মন্ত্ৰী জয়ন্ত মল্ল বৰুৱা, অসম বিধানসভাৰ প্ৰাক্তন অধ্যক্ষ হিতেন্দ্ৰনাথ গোস্বামী, মৰিয়নীৰ বিধায়ক ৰূপজ্যোতি কুৰ্মীৰ উপৰিও মুখ্যমন্ত্ৰীৰ ৰাজনৈতিক সচিব পবিত্ৰ মাৰ্ঘেৰিটা। যোৰহাটৰ পৰা ৰাজীৱ বৰাৰ ৰিপৰ্ট, DY 365।